নমস্কাৰ নিউজ নাৱৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ত মই সীমন্ত মাধৱ বৰুৱা চাওঁ আহক কি আছে আজি আমাৰ সংবাদত সমগ্ৰ ৰাজ্যৰ লগতে সত্ৰনগৰী মাজুলীতো শিল্পী দিৱস পালন নিউজ নাৱৰ এক ৰিপৰ্ট 17 জানুৱাৰী তাৰিখটো ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্মৃতিত সমগ্ৰ ৰাজ্যতে শিল্পী দিৱস হিচাপে পালন কৰা হয় সত্ৰনগৰী মাজুলীতো ৰূপকৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ স্মৃতিত শিল্পী দিৱস উদযাপন কৰা হয় মাজুলীৰ বনগাঁও পঞ্চায়তৰ কাৰ্যালয়ত মাজুলী জিলা লেখিকা সমাৰোহ সমিতিৰ উদ্যোগত ত্ৰিবেণী শাখা সাহিত্য সভা আৰু বনগাঁও লেখিকা সমাৰোহ সমিতিৰ সহযোগত এইগৰাকী মহান শিল্পীৰ স্মৃতিত শিল্পী দিৱস পালন কৰা হয় উল্লেখযোগ্য যে 1951 চনৰ 17 জানুৱাৰীত কম বয়সতে মৃত্যুবৰণ কৰা জ্যোতিপ্ৰসাদ আগৰৱাল আছিল অসমীয়া প্ৰথমখন চলচ্চিত্ৰৰ নিৰ্মাতা অসমীয়া চলচ্চিত্ৰ ইতিহাসৰ অন্যতম দলিল জয়মতী চিনেমাৰ সমান্তৰালভাৱে আগুৱাই গীতিকাৰ নাট্যকাৰ লেখক আৰু এগৰাকী স্বাধীনতা সংগ্ৰামী ৰূপে জাতীয় জীৱনক সমৃদ্ধ কৰিছিল এইগৰাকী মহান শিল্পীয়ে সম্পৰ্কে ইতিমধ্যে সবিশেষ বিক্ৰী কৰি ক'লে আমি তিনিখন সমিতি গোট খাই আমি মাজুলী জিলা মহিলা মাজুলী জিলা লেখিকা সমাৰোহ সমিতি বনগাঁও শাখা লেখিকা সমাৰোহ সমিতি ত্ৰিবেণী সাহিত্য শাখা সমিতি তিনিখন সমিতি গোট খাই একত্ৰিত হৈ আমি তিনিখন পতাকা উত্তোলন কৰি তাতে সকলো সমবেত হৈ আমাৰ এটাই উদ্দেশ্য আমি এই বিশ্ববৰণ্য ব্যক্তিজনাক আমি অকল অসমতে আবদ্ধ নাথাকি ভাৰতবৰ্ষ তথা বিশ্বত প্ৰতিষ্ঠিত কৰাৰ এই মহান উদ্দেশ্যলৈ আমি সকলো একত্ৰিত হৈ তেখেতৰ যিখিনি গুণানুগীত আমি সেইখিনি আমি এই সভাখনিৰ যোগেদি ৰাইজৰ মাজত প্ৰতিফলন কৰিবলৈ বিচাৰিছোঁ শিল্পী দিৱসটো অনুষ্ঠিত কৰিছে আমাৰ লেখিকা সমাৰোহ সমিতিয়ে শাখাবিলাকে তাৰোপৰি আমি জিলা সমিতিয়ে আৰু ত্ৰিবেণী সাহিত্য সভাৰ সহযোগত আমাৰ উদ্যোগতে জিলা সমিতিৰ উদ্যোগত আমি ইয়াতে অনুষ্ঠিত কৰিছোঁ আৰু আজি অনুষ্ঠানটো আমাৰ খুব ভাল লাগিছে ওচৰৰ যিখিনি আমি পাইছোঁ লগতে আমাৰ শাখাবিলাকৰ পৰা যথেষ্টখিনি মহিলা আহিছে সদস্যসকল আহিছে আৰু আমি এটা অনুষ্ঠান ইয়াতে কাৰ্যসূচীৰ অন্তৰ্ভুক্ত কৰিছিলোঁ শাখাৰ যিসকল সভানেত্ৰী সেইসকলক আমি এটা সম্বৰ্ধনা অনুষ্ঠান তেখেতসকলো ইতিমধ্যে উপস্থিত হৈ সেইখিনি অনুষ্ঠান আমাৰ পাৰ হৈ গৈছে পতাকা উত্তোলনেৰে আৰম্ভ কৰিছিলে আজি তিনিখন পতাকা উত্তোলন মাজুলী জিলা লেখিকা সমাৰোহ সমিতি যেতিয়া প্ৰতিষ্ঠা হৈছে 2015 চনৰ 25 অক্টোবৰ তেতিয়াৰ পৰা আমি এইবাৰ অষ্টমবাৰৰ কাৰণে আমি শিল্পী দিৱস উদযাপন কৰিছোঁ সেয়ে আমি আঠগছি বন্তি প্ৰজ্বলনেৰে আমি শুভাৰম্ভ কৰিলোঁ অনুষ্ঠানটো মাজুলীৰ পৰা দেৱজিৎ বৰাৰ ৰিপৰ্ট নিউজ নাও আহিছোঁ পৰৱৰ্তী বাতৰিলৈ মৰিয়নিস্থিত বিজয়পুৰত ৰাজহুৱাকৈ ভোগালী বিহু পালন নিউজ নাওৰ এক ৰিপৰ্ট মৰিয়নিস্থিত বিজয়পুৰত ৰাজহুৱাকৈ ভোগালী বিহু উদযাপন এই আনন্দ সুন্দৰকৈ উপভোগ কৰিলে যোৰহাটৰ মৰিয়নিস্থিত বিজয়পুৰত সামূহিক সম্প্ৰীতিৰ এনাজৰি দেখিবলৈ পোৱা এই প্ৰীতিভোজস্থলীত ঢোলৰ চেৱে চেৱে কঁকাল ঘূৰাই নাচিলে গাঁৱৰ ডেকা বুঢ়া বুঢ়ীসকলে বিগত বৰ্ষসমূহৰ দৰে এইবাৰো বিজয়পুৰ অঞ্চলৰ প্ৰায় 40 ঘৰ মানুহ মিলি একেলগে পথাৰত আনন্দ ফূৰ্তিৰে খোৱা এই সাজ হৈ পৰিছে সমন্বয়ৰ আদৰ্শ বছৰ বছৰ আমি পালন কৰি আহি আছো তথাপিও এনেকৈ আমি পিকনিক এটা খাই পেলাই বুলি ভোগালী বিহু এনেকৈ উৎসৱ এটা পাতি বুলি মনতে আহ্বান কৰিলোঁ তেনেদৰে আহ্বান কৰি পেলাই আজি আমি এনেকৈ ব্যৱস্থা এটা কৰিলোঁ কৰাৰ কাৰণে আমি আজি ফূৰ্তি ফাৰ্তা কৰি আৰু এনেকৈ ধৰি লওক পিকনিক ভোজ ভাত আজি মাংস আছে আৰু দালি আছে চব্জি আছে কিছুমান এনেকৈ আমি ভোগালী বিহুৰ কাৰণে আৰু ধৰি লওক যিখিনি বস্তু সামগ্ৰী লাগে সেইখিনিকে আমি যোগাৰ কৰি লৈ আৰু আজি আমি আনন্দ মতেৰে মনে আমি তাকে জোৰ ল'ব বিচাৰিছোঁ এসাঁজ খাব মানে এসাঁজ খাম আৰু আমি আমাৰ ইয়াত প্ৰায় আজি 15 বছৰ আগৰ পৰা চলি আছে আমি ওচৰ চুবুৰীয়া ৰাইজে মিলি পিনে আমি পথাৰতে এনেকৈ ভোগালী বিহুটো প্ৰায় আজি 15 বছৰ আগমানৰ পৰা আমি উদযাপন কৰি আহিছোঁ বিশেষকৈ দেখা যায়
আজিৰ দিনত প্ৰায় ৰঙালী বিহুটো এসপ্তাহমান দিন থকা গতে লাগে, বাকী ভোগালী বিহু দুদিন বা এদিনৰ পিছতে মানুহে এইটো পাহৰি যায়। সেইকাৰণে আমি এটা প্ৰয়াস কৰিছোঁ যাতে ভোগালী বিহুটো আমাৰ অন্ততঃ 15 দিন আমি আমাৰ মাজত ৰখাব পাৰোঁ। সেই প্ৰয়াসে আমি কামখিনি কৰিছোঁ আৰু আমি ঠিক সেইদৰে আমি ৰঙালী বিহু কৰোঁ। ৰঙালী বিহুটো আমি প্ৰায় এমাহমানলৈকে কোনোবাই কোনোবাই বিহু পাতে, তেনেকুৱা ধৰণৰ বহুত কাৰ্যসূচী লয়। আমি ভাবিছিলোঁ এই বিহু যিটো আমাৰ সংস্কৃতি আছে সেইটো যাতে আমাৰ অসমীয়া মানুহৰ অন্তৰ পৰা হেৰাই নাযায়, তাৰে এটা প্ৰয়াস কৰোঁ। অনুপম বৰাৰ ৰিপৰ্ট, নিউজ নাও। নিউজ নাওৰ বাতৰি আজিলৈ ইমানেই। বিভিন্ন ভা বাতৰি আৰু অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24x7। ধন্যবাদ।